মুহূর্তত এটা শোকাবহ খবৰ দিয়াৰ চেষ্টা কৰিছো। ৰাজ্যত পুনৰবাৰ ভয়ংকৰ ঘটনা হোৱা পৰিলক্ষিত হৈছে। এবাৰ খেলি থাকোঁতে ব্ৰহ্মপুত্ৰত উটি গৈছে কণমানি শিশু। সমনীয়াৰ সৈতে খেলি থকা অৱস্থাতে ব্ৰহ্মপুত্ৰৰ কোবাল সুতত এটি শিশু উটি গৈছে আৰু বৰ্তমান মুহূৰ্তত এক শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। ৰাজ্যত পুনৰবাৰ শোকাবহ ঘটনা সংঘটিত হৈছে। খেলি থাকোঁতেই ব্ৰহ্মপুত্ৰত উটি গৈছে এটি কণমানি শিশুৰ আৰু সোণতলিত ব্ৰহ্মপুত্ৰৰ সোঁতত উটি গ'ল কণমানি আৰ্চিবা আখতাৰ। আৰক্ষী SDRF উপস্থিত হৈও নিশা হোৱাৰ বাবে উদ্ধাৰ অভিযান চলাব পৰা নাই আৰু ঘটনাৰ পাছতে সোণতলিত এক প্ৰকাৰ শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। ৰাজ্যত পুনৰবাৰ শোকাবহ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। খেলি থাকোঁতে এইবাৰ ব্ৰহ্মপুত্ৰত উটি গৈছে আৰ্চিবা আখতাৰ নামৰ এগৰাকী কণমানি শিশু আৰু সোণতলিত ব্ৰহ্মপুত্ৰৰ সোঁতত উটি গ'ল কণমানি আৰ্চিবা আখতাৰ। আৰক্ষী SDRF উপস্থিত হৈও নিশা হোৱাৰ বাবেই উদ্ধাৰ অভিযান চলাব পৰা নাই। বিয়লিৰ ভাগতেই সমগ্ৰ ঘটনা সংঘটিত হৈছিল আৰু ঘটনাৰ পাছতে এতিয়া সোণতলিত এক প্ৰকাৰ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। শোকস্তব্ধ হৈ পৰিছে প্ৰতিগৰাকী লোক। দৃশ্যাংশ মুহূৰ্তত দেখুৱাইছোঁ। ব্ৰহ্মপুত্ৰৰ পাৰত খেলি আছিল আৰ্চিবা আখতাৰ আৰু খেলি থকা অৱস্থাতেই ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতত উটি গৈছে কণমানি শিশুটি আৰু নিশা হোৱাৰ বাবে উদ্ধাৰ অভিযান চলাব পৰা নাই আৰক্ষী SDRF বাহিনীয়ে আৰু এক শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে সমগ্ৰ অঞ্চলটোতে। এই সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ। বিয়লিৰ ভাগতেই সমগ্ৰ ঘটনা সংঘটিত হৈছিল আৰু বৰ্তমান মুহূৰ্ততো এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সোণতলিত। বিয়লিৰ ভাগতেই সমগ্ৰ ঘটনা সংঘটিত হৈছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ সোণতলিত পুনৰবাৰ শোকাকুল ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। কৰুণ ঘটনা সংঘটিত হৈছে আৰু শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। খেলি থাকোঁতে ব্ৰহ্মপুত্ৰত পৰি সন্ধানহীন হৈছে আৰ্চিবা আখতাৰ নামৰ শিশুটি। কিছু মন্তব্য আছে মুহূৰ্তত, পোনে পোনে মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। আমি মন্তব্য পৰৱৰ্তী পৰ্যায়ত শুনাম, কিন্তু বৰ্তমান মুহূৰ্তত এই খবৰটো দিয়াৰ চেষ্টা কৰিছোঁ। সোণতলিত পুনৰবাৰ এই শোকাকুল ঘটনা সংঘটিত শোকাবহ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। খেলি থাকোঁতেই ব্ৰহ্মপুত্ৰত উটি গৈছে এটি কণমানি শিশু। আৰ্চিবা আখতাৰ নামৰ কণমানি শিশুটি ব্ৰহ্মপুত্ৰত পৰি সন্ধানহীন হোৱাৰ খবৰ এই মুহূৰ্তত আহিছে। আমি সামগ্ৰিক ঘটনাৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। সোণতলিত এক শোকাবহ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। খেলি থকা অৱস্থাতে এটি কণমানি শিশু ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতত উটি গৈছে। যিহেতু গৰমৰ বন্ধ চলি আছে আৰু গৰমৰ বন্ধ উদ্দেশ্যে এই শিশুকেইটি খেলি আছিল আৰু খেলি থকা অৱস্থাতেই এটি দেৱ শিশু, এটি কণমানি শিশু উটি গৈছে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতত। আৰু বিয়লিৰ ভাগৰ দৃশ্যাংশ মুহূৰ্তত দেখুৱাইছোঁ। এক শোকাকুল পৰিৱেশৰ মাজত আছে সমগ্ৰ অঞ্চলটো। আৰক্ষী SDRF বাহিনী উপস্থিত হৈও নিশা হোৱাৰ বাবেই উদ্ধাৰ অভিযান চলাব পৰা নাই।